ৰাতিপুৱাৰ প্ৰায় 8:30 বজাত বৰষুণৰ মাজে মাজে আজি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। আপোনালোকে ভিডিঅ'টোৰ থাম্বনেইল আৰু টাইটেল দেখি নিশ্চয় গম পাইছে যে আজি ক'লৈকে যাব ওলাইছোঁ। হয়, আজি আমি ওলাইছোঁ শুৱালকুছিলৈ আৰু আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ। বিয়ালৈ যিহেতু দিন বেছি নাই, দিন মানে কি আৰু এইবিলাক বিয়াৰ কাম কৰোঁতে সোনকালে যিকেইটা দিন আছে পাৰ হৈ যাব, তাৰ কাৰণে আজি ভাবিছোঁ আজি কাপোৰৰ লেঠাটো খতম কৰি আহোঁগৈ। চ' গোটেইবিলাক ওলাইছোঁ, মামা মামী মাহীহঁত মা দাদা তেনেকৈ গোটেইবিলাকে আজি শুৱালকুছিলৈ যাত্ৰা আৰম্ভ কৰিছোঁ। আৰু আহি আহি আমি এতিয়া শুৱালকুছিৰ ৰাস্তাত সোমাইছোঁহি আৰু আজি আমি কোনো দোকানলৈ গৈ থকা নাই, আজি আমি ডাইৰেক্ট ফেক্টৰীত যাম আৰু তাৰ পৰা আজি আমি পাটৰ কাপোৰ কিনিম। আৰু এয়া হৈছে বংশৰ চক, আৰু যাৰ পৰা আমি কাপোৰ ল'ম তেখেতক আমি কল কৰিছিলোঁ, তেওঁ ক'লে যে অকণমান আগলৈ তিনিআলিলৈ নিব আহিব বুলি। চ' তেওঁক মই কল কৰি দিলোঁ আৰু তেওঁ তিনিআলিত ৰৈছিলে। এয়া আমি আহি আহি শুৱালকুছিৰ মেইন গেট পালোঁ, এইফালে আছে বস্ত্ৰ উদ্যান আৰু এয়া হৈছে শুৱালকুছিৰ মেইন গেট। ইয়াৰ পৰা আৰু বেছি দূৰ নহয় তেওঁলোকৰ ঘৰ। চ' তেওঁ নিব আহিছিলে, সেইখিনি আকৌ শ্বুট কৰা নহ'লগৈ, ডাইৰেক্ট তেওঁলোকৰ ঘৰত আপোনালোকক লগ পাই আছোঁ। এয়া তেওঁলোকৰ ঘৰত আহি পাইছোঁহি। আমি আহিছোঁ কুশল চিল্ক ফেক্টৰী, তো তেওঁলোকৰ ঘৰতে ফেক্টৰী আছে, এনেকৈ কাপোৰবোৰ ৰাখি থৈ দিয়ে তাঁতশালত বৈ, আৰু মানে কাষ্টমাৰবোৰ সিহঁতৰ ঘৰতে আহে। ইমান ধুনীয়া কাপোৰবোৰ, মই এযোৰ এযোৰকৈ ব্ৰাইডেল ছেট চোৱাৰ ষ্টাৰ্ট কৰিলোঁ, কাৰণ আমি গোটেইবিলাকে কাপোৰ কিনিম যিহেতুকে, সেইকাৰণে প্ৰথমতে কইনাৰ কামটোৱে ষ্টাৰ্ট কৰি দিছে। চ' যিমানকেইটা কালাৰ ভাবি গৈছিলোঁ গোটেইবোৰ এটা এটাকৈ চাই মেলি ট্ৰাই কৰিলোঁ, কোনটো ভাল লাগে কোনটো ভাল নালাগে, তাৰপিছত লাষ্টত ছিলেক্ট কৰিলোঁ। আৰু এতিয়া কি ছিলেক্ট কৰিছোঁ আপোনালোকক বাৰু পিছলৈকে দেখাম, এতিয়াই নেদেখাওঁ বাৰু যিহেতু বিয়াৰ ভিডিঅ' আপোনালোকে পাবই। চ' মই মেইনলি পেষ্টেল কালাৰবিলাক বিচাৰি গৈছিলোঁ, চ' তেনেকৈ মই চাইছোঁ, বেছি ডাৰ্ক কালাৰবোৰ মই চোৱা নাই, এনেই দুটা এটা ট্ৰাই কৰিছোঁ, কিন্তু মই মেইনলি মই পেষ্টেল কালাৰ ল'বলৈ গৈছিলোঁ। চ' খুব ধুনীয়া ইহঁতৰ তাত চিল্ক মাৰ্কৰ সৈতে লেব টেষ্টিঙো পোৱা যায়, আৰু আজিকালি চিল্ক মাৰ্কটো সকলোতে থাকে, কিন্তু লেব টেষ্টিংটো বিশেষকৈ বেছি জৰুৰী হয় কাৰণ সেইটো সকলোৰ তাতে নাথাকে। চ' আপোনালোকেও যদি পাটৰ কাপোৰ কিনিব যায় লেব টেষ্টিং নোহোৱাকৈ বাৰকোড বা নাথাকাকৈ আপোনালোকে পাটৰ কাপোৰ নিকিনিব, কাৰণ সেইটোৱে হৈছে তেওঁলোকৰ হলমাৰ্ক। আমি যিহেতু সোণ কিনোতে হলমাৰ্কটো চাওঁৱে, ঠিক তেনেকৈ পাটৰ কাপোৰ কিনিলে আপোনালোকে হলমাৰ্কটো নিশ্চয়কৈ চাব, কাৰণ সেইটোৱে বুজাব আপোনাৰ কাপোৰৰ পিউৰিটিটো। ইমানবোৰ টকা খৰচ কৰি যিহেতু কাপোৰ এযোৰ কিনিব, চ' সেইটো যদি আপোনালোকৰ পিছলৈ গৈ পিয়'ৰ নোলায় কেনেকুৱা লাগিব, আপোনালোকৰ মনটো নিশ্চয় বেয়া লাগিব। তাৰ কাৰণে আমি ডাইৰেক্ট ফেক্টৰীলৈকে আজি গুচি আহিলোঁ আৰু তেওঁলোকৰ কাপোৰবিলাক সঁচাকৈয়ে তাৰমানে একদম জেনুইন কাপোৰ, খুব ভাল পাইছোঁ আমি গোটেইবিলাকে। চ' এয়া মই ট্ৰাই কৰি আছোঁ এযোৰ এযোৰকৈ, আৰু কাপোৰ দাম লাগি গৈছিলে, মানে চাওঁতে চাওঁতে ওচৰৰ বিছনাখনত কাপোৰ দাম লাগি গৈছিলে। আমি গোটেইবিলাকে ৰুমত বহি লৈছোঁ আৰু এযোৰ এযোৰকৈ কাপোৰ দাদাহঁতে ওলাই দি আছে, মই এটা এটাকৈ ট্ৰাই কৰি আছোঁ। এয়া ডাৰ্ক কালাৰৰ কেইযোৰমান ট্ৰাই কৰিলোঁ, যদিও মানে ডাৰ্ক কালাৰ বুলি মই ভাবি যোৱা নাছিলোঁ, তথাপিও এনে এবাৰ লৈ চালোঁ আকৌ কেনেকুৱা দেখে বুলি। আপোনালোকে কেনেকুৱা পাইছে কাপোৰবিলাক জনাবচোন বাৰু কমেণ্টত। এনেকৈ যেতিয়া এযোৰ এযোৰকৈ গোটেইবিলাক ওলাই দিয়ে, এনেকুৱা কনফিউজন হয় নহয়, অধিক মাছত বগলী কণা হোৱা যেন লাগে, মানে এযোৰ ওলাই দিয়ে সেইটোও ভাল লাগে, আনযোৰ ওলাই দিব সেইটোও ভাল লাগে, মানে কোনটো লওঁ কোনটো নলওঁ তেনেকুৱা লাগি যায় মানে। চ' লাষ্টত গৈ মেলি এযোৰটো ছিলেক্ট কৰিবই লাগিব, চ' তেনেকৈ এযোৰ মই ছিলেক্ট কৰিলোঁ, মানে পাটৰ এযোৰ ল'লোঁ আৰু তাৰপিছত বেলেগো লৈছোঁ মই, সেইবোৰো ভিডিঅ' কৰা নহ'ল। মই পাটৰ ল'লোঁ আৰু টচৰ ল'লোঁ, আৰু মানে গোটেইবিলাকতো পাতেই হ'ব, দৰাঘৰৰ পৰাও পাতেই আহিব, চ' সেইকাৰণে ভাবিলোঁ এযোৰ টচৰ লৈ থৈ দিওঁ, যিহেতু এনিটাইম হেভি পাটৰ এইবিলাক পিন্ধি থকা নাযাব বিয়াৰ পিছত, তাৰ বাবে এযোৰ টচৰো ল'লোঁ। টচৰবোৰ আকৌ চাগে ভিডিঅ' কৰা নহ'লগৈ, কাৰণ মই কাপোৰ চোৱাত ব্যস্ত থাকিলোঁ, মোৰ মাহীৰ ছোৱালী তাইয়ে কৰিলে, এইজনী হৈছে মা, মায়ে এতিয়া ট্ৰাই কৰি আছে, মোৰ কাম হৈ গ'ল। মায়ে মানে ব্লু কালাৰটো খুব ভাল পায়, কিন্তু এইযোৰ কাপোৰ মাৰ তাত মই মানে ক'লোঁ যে এইটো বেছি চিম্পল হৈ যাব, তুমি এযোৰ বেলেগ লোৱা। চ' মাও ট্ৰাই কৰিলে আৰু এযোৰ এযোৰকৈ
এয়া মোৰ কাম হৈ গৈছে, মোৰ মাহী ছোৱালীৰো কাম হৈ গৈছে, তাৰ কাৰণে দুজনী বহি আছোঁ আৰু মা মানে লাষ্টত চাব আৰু, তাকে মা ৰৈ আছে। এয়া দেখিছেনে পুৰা বিছনাখন কাপোৰ ফুল হৈ গৈছে, এবাৰতো তেওঁলোকে খালী কৰিলে বিছনাখন, তাৰপিছত আকৌ মানে তেনেকৈ আকৌ কাপোৰ চাইছে ফুল হৈ গ'ল বিছনাখন, সেইফালে চকীত জমা হৈয়ে আছে যিবোৰ চিলেক্ট কৰিছোঁ। এইফালে সৰু মাহী দাদা কাপোৰ এনেকৈ কালাৰ চিলেক্ট কৰি কৰি ওলাই দি আছে, চবেই চাই আছে এযোৰ এযোৰকৈ, যাক যেনেকুৱা লাগে তেনেকৈ বিচাৰি আছে। এইবাৰ আকৌ মাহীহঁতে মাক ওলাই ওলাই দি আছে কাপোৰ আৰু মায়ে ট্ৰাই কৰি আছে। ভাল লাগিছে কিন্তু কাপোৰকেইযোৰ, খুব ধুনীয়া লাগিছে, ধুনীয়া শ্বাইন আছে। আৰু এজনী মাহীৰ ছোৱালী, তাইতো আৰু পুৰা নাচি আছে আৰু, মানে তাইক মানে ব্লেক কালাৰ নহ'লে ৰেড কালাৰ লাগে। এতিয়া মই কৈ আছোঁ নহয় বেলেগ ল বেলেগ ল তেনেকৈ। চ' চবৰে হোৱাৰ পিছত শেষত আমি দৰাৰ কাপোৰ নল'লোতো নহ'ব, চ' এয়া দৰাৰ কুৰ্তাৰ কাৰণে কাপোৰ ল'লোঁ আৰু চেলেঙো লৈছোঁ। তেনেকৈ চালোঁ দৰাৰ কুৰ্তাৰ মানে ডিজাইনসমূহ, তাৰপিছত চেলেং ল'লোঁ, চেলেং দিব লাগিব নহয়। ইয়াত দৰাৰ ৰেডিমেড কুৰ্তাও পোৱা যায় কিন্তু মই কাপোৰে ল'লোঁ, যিহেতু চিলাই ল'ব তেতিয়া ফিটিংটো ভাল হ'ব, কাৰণ এতিয়াতো চাইজটো গম নাপাওঁ সেইকাৰণে। এনেকৈ দাদাহঁতে পিছত চব জাপি মেলি ভৰাই দি আছে, পেকিং কৰি দি আছে, সেইখিনি অলপ উঠাই থ'লোঁ আৰু শেষত এয়া দাদাহঁতে মাক কাপোৰবিলাক গতাই দিলে। খুব ভাল পাইছোঁ আমি কাপোৰবিলাক আৰু তেওঁলোকৰ যিটো শুশ্ৰূষা তেওঁলোকে কৰিছে, তেওঁলোক মানে ইমান মানে ৱেলকামিং হয়, ইমান ভাল লাগিছে তেওঁলোকৰ। আপোনালোকে আহি চাব পাৰে কুশল চিল্ক ফেক্টৰী বুলি, তেওঁলোকৰ নাম্বাৰ মই ডেছক্ৰিপশ্যন বক্সত দি থাকিম। তাৰপিছত আমি আহিলোঁ চিল্কালয়লৈ, কাৰণ মাহী দুজনী আৰু মামীৰ কাপোৰ চিলেকশ্যন হোৱা নাছিলে, কিন্তু ইয়াত আহি যে মানে একোৱে ভাল নাপালোঁ মানে, তাৰ বাবে আমি একদম বেছি দেৰি নাথাকি আকৌ ওলাই আহিলোঁ। তাৰপিছত আমি আহিলোঁ এইখন হৰমোহন চিল্ক ফেক্টৰী বুলি এখন আছে, তাত আহিলোঁ। তাত আহি কিন্তু কাপোৰবিলাক চালোঁ আৰু ভালেই পাইছোঁ, এইখনো মানে ফেক্ট্ৰীয়ে হয় তেওঁলোকৰ, তাতে তাৰমানে ইহঁতে চেলো কৰে আৰু মানে তেওঁলোকে তাঁতশালত বোৱেও। তো তাত মাহী আৰু মামী তেনেকৈ ইহঁতে চালে আৰু ইহঁতৰ ইয়াত পচন্দ হ'ল আৰু লাষ্টত ইয়াৰ পৰা ইহঁতে চিলেক্ট কৰি কাপোৰ ল'লে। ইয়াত আৰু আমাৰ বিশেষ একো কাম নাছিলে কাৰণ অলৰেডি আমি লৈ লৈছোঁ কাপোৰ, চ' ইয়াতে অকল মাহীহঁতৰ কাম, মাহীহঁতক চিলেক্ট কৰি দিয়াত অলপ হেল্প কৰিছোঁ। ইয়াতেও বিছনা ফুল হৈ গৈছে, ইয়াত বহুতবিলাক কাপোৰ আছে এয়া দেখিছে নহয়। আৰু মামা আৰু দাদা এয়া ৰৈ ৰৈ ভাগৰি গৈছে, কিমান কি কৰিব, ইহঁতৰতো আজি একো বিশেষ কাম নাই, আমাৰ লগতে আহিছে, চ' কিমান কাপোৰ চাব ভাগৰি গৈছে আৰু, ইমান মূৰ বিষাইছে। চ' অকণমান মূৰটো পেলাই দিছোঁ মাহীহঁতে কাপোৰ চোৱা টাইমখিনি। এয়া আমাৰ বজাৰ শেষ হৈ গ'ল আৰু এতিয়া ঘৰৰ ফালে যাত্ৰা আৰম্ভ কৰিছোঁ, প্ৰায় 6টা বাজু বাজু হৈছে আৰু, আৰু ইমান মূৰ বিষাইছে, ভাগৰ লাগিছে গোটেইকেইটাৰে, তাৰমানে দিনটো ঘূৰা গ'লতো তেনেকৈ সেইকাৰণে। চ' ঘৰ পাওঁতে পাওঁতে বহুত দেৰি হৈ গৈছিলে, আন্ধাৰ হৈ গৈছিলে, প্ৰায় 9:30 বজাত ঘৰ পাইছোঁ, কাৰণ ৰাস্তাত আকৌ আমি ৰৈছিলোঁ কিবাকিবি ল'বলৈ। চ' এনেকৈ আজিৰ বজাৰ শেষ হ'ল আৰু ঘৰৰ ফালে আহিলোঁ। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। আৰু বিয়াৰ আপডেট আকৌ আহি থাকিব বজাৰসমূহৰ, আৰু আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পাইছে বুলি মই আশা কৰিছোঁ। আজিলৈ আহিছোঁ তেন্তে, এইটো ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।